তেতিয়াৰ পৰা আমি একেলগেই আছোঁ। ইয়াৰ আগতে আমি নয়া বজাৰত সন্ধিয়া আমি ছেভেন বাৰ্গাৰ্ছ নামটি প্ৰায় আমি দুজনমানে সন্ধিয়া একেলগে চাহ এটা খাইছিলোঁ। আজিকালি হোটেলৰ মানে সমস্যা হ'ল, আমি গধূলি কৰিবলৈ নোৱাৰা এটা অৱস্থা আহিল যিকোনো কাৰণত। যিয়ে নহওক, তেখেতে সুদীৰ্ঘ কাল কৰ্মজীৱন সমাপন কৰি আজি অৱসৰ গ্ৰহণ কৰিলে চৰকাৰী নীতিমতে। আৰু আমি অলপ হতাশাগ্ৰস্ত হৈছোঁ, লগতে তেখেতৰ পৰা এটা আশাও কৰিছোঁ যে যেতিয়াই ৰাতি বিয়লি যিটো বিভাগত তেখেতে কাম কৰিছিলে আমি যেতিয়াই ফোন কৰিছিলোঁ তেতিয়াই তেখেতে মানে ফোন গ্ৰহণ কৰি আমাক দিহা পৰামৰ্শ দিছিল বা আমাৰ সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল, সেইটো আমি আজি স্বীকাৰ কৰিছোঁ। আৰু সেয়ে আজি অৱসৰৰ দিনটোত আমি একেলগে বহি চাহ একাপ খোৱাৰ কথা স্বীকাৰ কৰিছিলোঁ। যিদৰে হৈছিল ঠিক সেইদৰে আমি কৰিব পৰা নাই, তথাপিতো আমি কিছু চিন্তা আমাৰ মাজত এতিয়াও নিহিত হৈ আছে। সদ্যহতে আজি তেখেতে কৰ্মজীৱন অৱসৰ গ্ৰহণ কৰাৰ কাৰণে তেখেতক আমি এই চাৰিজন বন্ধু আমি চাৰিজন বন্ধুৱে এই কথাটো চিন্তা কৰিলোঁ। চিন্তা কৰি ইয়াতে আমি তেখেতক মাতিলোঁ। আমাৰ এই আমন্ত্ৰণ তেখেতে ৰক্ষা কৰি আমাক ব্যস্ততাৰ মাজতো ঘৰত যথেষ্ট অতিথি থকাৰ পাছতো তেখেতে আহি আমাৰ মাজত উপস্থিত হোৱাৰ কাৰণে আমি আনন্দ প্ৰকাশ কৰিছোঁ। ভৱিষ্যতেও আমি দাদাৰ লগত থাকিম, দাদাৰ পৰা আমি বহুত আশা কৰোঁ আৰু সেই আশাখিনি পূৰণ কৰাৰ ক্ষেত্ৰত আমাক পিছত। চাকৰিৰ পৰাহে মই অৱসৰ গ্ৰহণ কৰিছোঁ, কিন্তু কৰ্মজীৱনৰ পৰা মই অৱসৰ গ্ৰহণ কৰা নাই। আমি সকলোৱে মিলি এতিয়া ৰাইজৰ কাম কেহৰ কাম কৰিবলৈ সকলোৱে আজৰি থাকিব লাগিব আৰু সকলো আগবাঢ়ি সকলোৱে একেলগে ৰাইজৰ কাম কৰিব লাগিব।